আজি মানুহজনীৰ লগত ওলাই গ'লোঁ অলপ দীঘলী পুখুৰীৰ ফালে। তাতে দীঘলী পুখুৰীৰ পাৰত দেখিছে নেকি ধুনীয়াকৈ শাৰী শাৰীকৈ দুয়োপাৰে মানে ফাষ্টফুড আপোনাৰ দেখিবলৈ পাইছে বেকগ্ৰাউণ্ডত। তাতে স্পাইৰেল, পটেটো আৰু বহুতো ধৰণৰ পিজ্জাৰ পৰা আদি কৰি চব ভাল লাগিল গৈ। তাৰপিছতে এই যিখিনি মানে কটনৰ ফ্ৰণ্টত আছিলে যিমান মানে ফাষ্টফুডৰ দোকানবিলাক চব দীঘলী পুখুৰীৰ পাৰলৈ গুচি গ'ল। এতিয়া তাতে মানে শাৰী শাৰীকৈ আৰু আপুনি মানে যি ইচ্ছা খাব পাৰে, এয়া চাওক বাই ওৱান গেট ওৱান ফ্ৰী দিছে। এয়া বাই ওৱান গে স্পাইৰেল পটেটো কি সুন্দৰকৈ দিছে, মছলা লগাইছে, এয়া হৈ গ'ল। খুবেই ভাল লাগে স্পাইৰেল পটেটো। মই দেখি আছিলোঁ কেনেকুৱা লাগে খাবলৈ বুলি ভাবি আছিলোঁ। সিদিনাখন ৰাসত খালোঁ আৰু এইবাৰ ছেকেণ্ড টাইম এয়া দীঘলী পুখুৰী পাৰত খালোঁ। ইয়াৰ আগৰবাৰ ভাল লাগিল, সেই গতিকে আকৌ খালোঁ এবাৰ। আৰু এয়া হ'ল পিজ্জা। এইটো মাটিৰ কলম মানে মাটিৰ পাত্ৰতে বনাই দিছে, বৰ ধুনীয়া লাগিছে খাই, ভাল লাগিল। সঁচাকৈ বৰ ভাল লাগিল। দীঘলী পুখুৰী পাৰত গৈ তাতে স্পাইৰেল পটেটো খালোঁ আৰু তাত মানে দুইফালে মানে খাদ্যৰ মেলা নিচিনা লাগিল আৰু। মানে এই দীঘলী পুখুৰী পাৰতে যিখন পাৰ্ক আছে, পাৰ্কৰ সমীপত মানে ফ্ৰণ্টতে আৰু ধুনীয়া একদম মানে স্বপ্নৰ পৰা গোটেইখিনি পালোঁ। পিজ্জাৰ পৰা আদি কৰি চাহৰ পৰা আদি কৰি স্পাইৰেল পটেটো আৰু আপোনাৰ চিংৰা যিখিনি লাগে আৰু ফাষ্টফুডৰ গোটেইখিনি বস্তুৱে আছে, ম'ম' চাওমিন ফ্ৰাইড ৰাইচ। যাব কেতিয়াবা, ভাল লাগে তালৈ যদি মানে দীঘলী পুখুৰীত যায়, তাতে খাব বৰ ভাল লাগে। সন্ধিয়া টাইমখিনি বেছি ভাল লাগে আৰু, লাইটৰ যিটো শ্ব' উঠে বেছি ভাল লাগে। ঠিক আছে, আহিছোঁ তেতিয়াহ'লে আজিলৈ। আকৌ এটা নতুন ভিডিঅ' লৈ আহিম, ভালে বেয়া সকলোৱে ভালে কুশলে থাকে যেন। আৰু এতিয়া অলপ বৰষুণ দিছে, মানে এতিয়া প্ৰায় 10:30 হ'ব মানে হৈ গ'ল। মই এতিয়া অলপ বৰষুণৰ শব্দ শুনিছোঁ, বৰষুণ দিছে, খুব ঠাণ্ডা পেলাব এইকেইদিন। আহিছোঁ তেতিয়াহ'লে, সকলোৱে ভালে কুশলে থাকিব। বাই বাই।